হয় এতিয়াৰ পৰা ৰাজ্যত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আপুনি পাতিবলৈ হ'লে ৰাজ্য চৰকাৰক দিব লাগিব কৰ ইতিমধ্যে অসম আৰক্ষীৰ ফালৰ পৰা এটা নিৰ্দেশনা গৃহ বিভাগে জাৰি কৰিছে যিহেতু আপু আপুনি যদিহে এটা অনুষ্ঠান পাতিব খোজে বিহুৰ যদি পাতিব খোজে বিহুৰ অনুষ্ঠান পাতিব খোজে যদিও আপুনি তিনিশ টকা ব্যয় কৰিব লাগিব সমান্তৰালভাৱে আপুনি যদি কাৰ ৰেলী বাইক ৰেলী যদি বাঢ়িব লগা হয় তেনেহ'লে আপুনি দুহেজাৰ টকা পৰ্যন্ত বা বিভিন্ন শিতানবিলাকত আচলতে কৰ আৰোপ কৰা হৈছে আৰু ৰাজ্য চৰকাৰে ইটোৰ পিছত সিটোৰকৈ কৰ জাপি দিয়াৰ পিছত বিভিন্ন জনসাধাৰণে বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰি আহিছে আৰু এই মুহূৰ্তত যিহেতু অসম আৰক্ষীৰ যি আচলতে আৰক্ষীয়ে যি কৰ আৰোপ কৰিছে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানলৈ হ'লে বা থিয়েটাৰ প্ৰদশনী বা খেল বিভিন্ন গ্ৰামাঞ্চলত খেল অনুষ্ঠিত হয় খেল অনুষ্ঠিত কৰিবলৈ বা সেই খেল যদি আপুনি যদি প্ৰতিযোগিতা পাতিবলৈ হয় তেনেহ'লে আপুনি পাঁচ হাজাৰ টকা আপুনি সেই তাৰ তেওঁলোকৰ অনুমতিৰ বাবে তেওঁলোকে পইচা ব্যয় কৰিব লাগিব আৰু আমাৰ এই মুহূৰ্তত আমি যিহেতু একাংশ আমাৰ সৈতে সচেতন ব্যক্তি আছে অসম জাতীয়তাবাদী যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি উজ্জ্বল চুতীয়া আছে আমি তেখেতৰ পৰা জানিব খুজিছোঁ যিহেতু ৰাজ্য চৰকাৰে যিহেতু গৃহ বিভাগে পুনৰবাৰ ৰাইজৰ ওপৰত আচলতে মাধমাৰ দিয়া পৰিলক্ষিত হৈছে পুনৰ অনুষ্ঠান পাতিব হ'লে আপুনি ইয়াত এতিয়াৰ পৰা কৰ দিব লাগিব কি হ'ব প্ৰথমতে অসম চৰকাৰে যি সঠকাৰী সিদ্ধান্ত লৈছে এই সিদ্ধান্তক আমি ধিক্সা জনাইছোঁ আৰু যিহেতু তেখেতলোকে শাসনলৈ অহাৰ পূৰ্বে সম্পূৰ্ণৰূপে তেখেতলোকে পৰিৱৰ্তনৰ কথাকৈ আৰু যি মূল্যবৃদ্ধি আছে সেই মূল্যবৃদ্ধি হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতি দি শাসনৰ গাড়ীত বহিছিল কিন্তু শাসনৰ গাড়ীত বহাৰ পাছতে আমি তেখেতলোকে এই সঠকাৰী সিদ্ধান্তসমূহ দেখিবলৈ পাইছোঁ আজি যিহেতু কৰ সকলো ক্ষেত্ৰত সকলো ক্ষেত্ৰতে তেওঁলোকে বৃদ্ধি কৰাৰ ফলত জনসাধাৰণে মাধমাৰ খাব লগা হৈছে যিহেতু আজি যিধৰণে ধৰা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে আৰু তাৰ পাছত যদি তেওঁলোকে কোনোবা এটা সাংস্কৃতিক অনুষ্ঠান পাতে বা শোভাযাত্ৰা কৰে বা খেল ধেমালি কৰে তেতিয়াও যদি কৰ আৰোপ কৰে সেই সেইবোৰ কেনেকুৱা ধৰণৰ সিদ্ধান্ত যেতিয়া আমি দেখিছিলোঁ ব্ৰিটিছে ভাৰতক শাসন কৰিছিল সেই সময়ত এনেকৈ অজস্ৰ কৰ তেওঁলোকে আৰোপ কৰিছিল জনসাধাৰণৰ জনসাধাৰণৰ ওপৰত আৰু তেতিয়া জনসাধাৰণে কিন্তু জাগ্ৰত হৈ সেই ব্ৰিটিছক খেদিবৰ কাৰণে তেওঁলোকে প্ৰস্তুত হৈছিল ঠিক তেনেদৰে অসম চৰকাৰেও যদি জনসাধাৰণৰ ওপৰত এনে অত্যাধিক কৰ বোজা জাপি দিয়ে তেনেহ'লে আগন্তুক দিনত অসমৰ জনসাধাৰণৰ তেওঁলোকে যি বিৰূপ প্ৰতিক্ৰিয়া সেই বিৰূপ প্ৰতিক্ৰিয়া দেখিবলৈ পাব আৰু তেওঁলোকে শাসনৰ গাড়ী চুত্ত হ'বলৈ বেছিদিন প্ৰয়োজন নহ'ব বুলি আমি অনুভৱ কৰোঁ সেইকাৰণে অসম চৰকাৰক আমি আহ্বান জনাইছোঁ তেখেতলোকে যি সতৰ্কাৰী সিদ্ধান্ত লৈছে এই সিদ্ধান্তবোৰ পুনৰ বিবেচনা কৰক আৰু জনসাধাৰণৰ ওপৰত যিটো অত্যাধিক কৰ বুজা জাপি দিছে সেই এই কৰ সিদ্ধান্ত তেওঁলোকে বাতিল কৰি জনসাধাৰণৰ যিধৰণে আছে সেইধৰণে থাকিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰি দিয়ক আপোনালোকৰ কি কি পদক্ষেপ হৈছে কি কি কোন কোন কোনব সুবিধা নাছিলে কৰ আৰোপ বিশেষকৈ আপোনালোকে জানিব পাৰিছে যি সাংস্কৃতিক সন্ধিয়া বা যি সাংস্কৃতিক শোভাযাত্ৰা সেই শোভাযাত্ৰাটো তেখেতলোকে কৰ আৰোপ কৰিছে যিহেতু আমি যেতিয়া বিহু আমাৰ জাতীয় উৎসৱ সেই জাতীয় উৎসৱ উদযাপন কৰা সময়তো আপোনালোকে দেখিবলৈ পাইছে যে তেওঁলোকে কৰ আৰোপ কৰিছে আৰু তাৰ সমান্তৰালকৈ আমি দেখিবলৈ পাইছোঁ যে যি আৰক্ষী আৰক্ষীৰ পৰা আমি যেতিয়া অনুমতি বিচাৰোঁ কিছুমান কাৰ্যসূচীৰ কাৰণে সেই কাৰ্যসূচীবিলাকত তেওঁলোকে কৰ আৰোপ কৰিছে এনেধৰণে যদি কৰ আৰোপ কৰে তেতিয়াহ'লে অনুষ্ঠান প্ৰতিষ্ঠান স্থানবিলাক কেনেকৈ জীয়াই থাকিব বা সাংস্কৃতিক সন্ধ্যা বা আমাৰ যি জাতীয় উৎসৱ আমি জাতীয় উৎসৱ কেনেকৈ উদযাপন কৰিম যিহেতু আপোনালোকে পূজা বা যি আছে সেইবিলাকত কিন্তু তেওঁলোকে কৰ আৰোপ কৰা আমি দেখিবলৈ পোৱা নাই তাৰ বাহিৰে কিন্তু জাতীয় উৎসৱ যি বিহু বিহু আমি যেতিয়া উদযাপন কৰোঁ প্ৰতিজন অসমীয়া জনসাধাৰণে উদযাপন কৰে সেই বিহুৰ ওপৰত যদি কৰ আৰোপ কৰে তেনেহ'লে সেই কথা বিহু বিহুৰ বিহুৰ সময়ত বিহুক লৈ আচলতে বিভিন্ন সাংস্কৃতিক সমন্ন সাংস্কৃতিক শোভাযাত্ৰা বাঢ়ি কৰা হয় সেই শোভাযাত্ৰা কিন্তু বাঢ়ি কৰিলে এইবাৰ কিন্তু পাঁচ হাজাৰ টকা দিব লাগিব নহয় সেয়ে কৈছোঁ তেখেতলোকে আমাৰ জাতীয় যিটো উৎসৱ জাতীয় উৎসৱৰ ওপৰত কৰ আৰোপ কৰাটো আছে কেনেকুৱা ধৰণৰ সিদ্ধান্ত এই সিদ্ধান্ত আমি বুজি পোৱা নাই সেইকাৰণে চৰকাৰখনক আহ্বান জনাইছোঁ তেখেতলোকে এই সিদ্ধান্ত বাতিল কৰে অন্যথা কিন্তু আমি ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হ'ম হয় এনেধৰণে এতিয়া অসম জাতীয় যুৱ যুৱ পৰিষদৰ কেন্দ্ৰীয় সৈতে হোৱাটো যোগ মাছ ইতিমধ্যে ব্যক্ত কৰিছে যে চৰকাৰে যি সিদ্ধান্তকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়া বাতিল কৰিব লাগে কাৰণ জাতীয় অসমৰ জাতীয় উৎসৱ বিহুক লৈ যে যিহেতু বিহু অনুষ্ঠান পাতিবৰ বাবে যি অনুমতি অসম আৰক্ষীৰ পৰা ল'বলগীয়া হ'ব সেয়া তাতো তেওঁলোকে কৰ আৰোপ কৰিছে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন সচেতন মহলে এই অসম আৰক্ষী বা গৃহ বিভাগে যি আচলতে তেওঁলোকে কৰৰ বা যি আচলতে নিৰিখ তেওঁলোকে নিৰ্ধাৰণ কৰিছে বা সেই যিখন আচলতে তেওঁলোকৰ যি জাননী সেই জাননী তেওঁলোকৰ যিহেতু ৱেবছাইটত তেওঁলোকে উপলব্ধ আৰু এতিয়াৰ পৰা যিহেতু অনলাইনযোগে যিহেতু যিকোনো পাৰ্মিশ্যন তেওঁলোক বা অনুমতি পত্ৰ ল'ব লগা হয় আৰু আবে আপুনি আবেদন অনুষ্ঠানৰ আয়োজন কৰিলে উদ্যোক্তা সমিতিয়ে কিন্তু আবেদনৰ লগত সেই মাচুল ব্যয় কৰিব লাগিব অনাগত দিনত যদিহে ৰাজ্য চৰকাৰে এই সিদ্ধান্ত বাতিল নকৰে তেন্তে হ'লে কিন্তু পুনৰবাৰ ৰাজপথলৈ আন্দোলন কৰাৰ শংকা প্ৰদান কৰিছে এই সংগঠনটোৱে